1,95,000 টকাত আপোনালোক এলটো কেটেন দি আছে 1,80,000 টকা দি আপোনালোক এনেকুৱা ধৰণৰ সুইপ ডিজাইন লৈ যায় ট্ৰেনো আপোনাৰ ভিতৰ ইন্টেৰিয়ৰ সিন্টেৰিয়ৰ সব ডিসপ্লেতে লাগি আছে অৰিজিনাল চিট কভাৰ লাগি আছে আপুনি কিমান দিব কওক যাব 4,10,000 মান কমাই দিম মই আৰু 4,00,000 দিম আৰু 5,000 কমাই দিম 395 দি দিম হল 395 দি এইখন আইটেম মেগনা আপোনাৰ ওকে কিমান দিম কওক 2008ৰ গাড়ী 2008 গাড়ী জুনিয়া আছে 1 ইয়াৰ ওয়ারেন্টি 90,000 কিলোমিটাৰ ৰানিং হৈছে মই প্ৰাইচটো কওঁ মই ইমৰান স্বাগতম জনাইছো মোৰ নতুন এটা ভিডিঅ'লৈ আৰু মই আজি আহিছো বাটৰহাটত এম বি মটৰছত আপোনালোকে বেনাৰ চাইছে তো এম বি মটৰছত আহিছো ইয়াতে বহুতখিনি গাড়ী আছে ষ্টক আছে নতুন নতুন গাড়ী আপডেট দিবলৈ আহিছো মোৰ সৈতে ডিলাৰ অৰ্ণাৰ বিতুদা আছে বিতুদা স্বাগতম জনাইছো নমস্কাৰ হয় নতুন নতুন ষ্টক কিমান আহিলে নতুন দাদা ষ্টক আপুনি গমে পাইছে মোৰ ৰিভিনিউবিলাক চেঞ্জ হৈ থাকে সদায় মোৰ কম গাড়ী ষ্টক থাকে কিন্তু মোৰ গাড়ীবিলাক চব আপোনাৰ মানে দেখিলে গম পায় আৰু অ'কে মোৰ গাড়ীবিলাকৰ আপোনাক মানে কোৱালিটি মেইনটেইন কৰি পেলাই গাড়ীবিলাক উঠাওঁ মই মানে মানুহৰ ঘৰৰ পৰা উঠাই লওঁ ন হয় গাড়ীবিলাক আপুনি চাব পাৰে একবাৰ ভালকে চাই লওক হয় কি গাড়ী আপোনাৰ মানে বৰ্তমান ষ্টক আছে আপোনাৰ এইখিনি হয় আৰু পিছফালে মোৰ আপোনাৰ আছে ইয়াতে হয় আৰু কিছুমানে যে জিৰ' ডাউন পেমেণ্টত গাড়ী দিয়ে জিৰ' ডাউন পেমেণ্ট আমি ওলাই দিম আপুনি ওলাই দিম আপুনি যদি চিভিল ভাল থাকে হয় আপোনাৰ আই টি আই থাকে চিভিল ভাল থাকে হয় জিৰ' ডাউন পেমেণ্ট মই ওলাই দিম গাড়ী আপুনি ওলাই দিম অঁ ওলাই দিম মানে ডকুমেণ্টখিনি প্ৰপাৰ হ'লে চিভিল ভাল হ'লে অঁ জিৰ' ডাউন পেমেণ্ট জিৰ' ডাউন পেমেণ্ট ওলাই দিম কিন্তু আপোনাৰ কেনেকুৱা হ'ব লাগিব কাষ্টমাৰজনৰ গোটেইখিনি বস্তু চব ঠিক ঠাক থাকিব লাগিব অ'কে যদি ঠিক ঠাক থাকে চব ঠিক ঠাক থাকে জিৰ' ডাউন পেমেণ্ট বাকী এনে নৰ্মেলি কিমান পাৰ্চেণ্ট ডাউন পেমেণ্ট দি গাড়ী লৈ যাব পাৰে এনেতো আপোনাৰ 20% to 30% লাগে নৰ্মেল মানুহ এজনৰ কাৰণে চাওক না আজিকালি তো আমাৰ তাতে এনেকুৱা চব আহে চব মানুহে আমাৰ কাৰণে কাষ্টমাৰ মানে ভগৱান তো চাওক এজন ড্ৰাইভাৰো আহিব আপোনাৰ তাতে যে ৰজা মই গাড়ী এখন ল'ম বুলি ভাবিছো ভাড়া মাৰাৰ কাৰণে তো ড্ৰাইভাৰজনে তেখেতে আই টি আৰ ক'ৰ পৰা দিব তো তেখেতে আগতেও বেলেগৰ গাড়ী চলাইছিল এতিয়া নিজাকে এখন ল'ব ওলাইছে পইচা কিবা কৰি যোগাৰ কৰো তো তেখেতে অকণমান ডাউন পেমেণ্ট দিবই লাগিব তেখেতৰ আই টি আৰটো ইমান ষ্ট্ৰং নহয় বুজি পাইছেনে গতিকে তেখেতে অকণমান ডাউন পেমেণ্ট দি পেলাই 30% মান দি পেলাই বাকীখিনি আমি ফাইনেন্স কৰাই দিব পাৰিম মেইনলি আমি যিখিনি মানুহে মানে আপোনাৰ মানে মানে ইগনোৰ কেটেগৰীৰ মানুহ আছে ধৰি লওক আমি আমাৰতো এনেকুৱা মানে এনেকুৱা নহয় যে ইমান প্ৰপাৰ ষ্ট্ৰং নাথাকে তো সেই ল' কেটেগৰীখিনি মানুহৰ কাৰণে আমি গাড়ীটো 100% ওলাই দিব পাৰিম যি ফাইনেঞ্চত লাগে সেই ফাইনেঞ্চতে উলিয়াই দিম অ'কে তো আজি ক'ৰ পৰা আৰম্ভ কিমান টকাৰ পৰা আজি গাড়ী দেখাব আজিতো 80,000ৰ পৰা আছে 70,000-80,000ৰ পৰাও গাড়ী আছে ডাইৰেক্ট আমি কৰাই দিম ইঞ্জিন চিঞ্জিন একদম ধুনীয়া হৈছে গুড লুকিং হয় কিমানমান চলিছে এইখন এইখন চলিছে আপোনাৰ 66,000 জেনুইন 66,000 চলা আছে জেনুইন চলা আছে গাড়ী ধুনীয়া হৈ আছে টেফলন পলিছ আমি কৰাই দিম ল'লে এক বছৰৰ ৱেৰেণ্টি পাব যিকোনো যি গাড়ী লয় মোৰ তাতে চব গাড়ীৰ এক বছৰ আপুনি ৱেৰেণ্টি পাব ইঞ্জিন ৱেৰেণ্টি নে ইঞ্জিন ৱেৰেণ্টি পাই যাব বডি ৱেৰেণ্টিটো ধৰা দিব নোৱাৰি বডিটো দিব নোৱাৰি হয় ইঞ্জিন ৱেৰেণ্টি পাই যাব হয় এইখন প্ৰাইচটো কিমান আহিব একদম ফাইনেল দিয়া প্ৰাইচটো কওঁ 195 1,95,000 টকাত আপোনালোক এলটো কেটেন দি আছে এখন ৰিফাইনেন্স হৈ যাব হৈ যাব কিমান টকা দিলে ওলাই যাব 40,000 টকা দিলে ওলাই যাব 40,000 জিঅ'টো ওলাই দিম যদি আপোনাক ক'লো না যদি চিভিল ভাল থাকে আপোনালোকক জিৰ' ডাউন পেমেণ্টত ওলাই দিব আৰু যদি চিভিল নৰ্মেল থাকে তেতিয়াহ'লে আপোনালোকক 40,000 টকা ডাউন পেমেণ্ট দিলে আপোনালোকে এখন হোৱাইট কালাৰ এলটো কেটেন লৈ যাব পাৰিব নেক্সট আহিছো গ্ৰেণ্ড আইটেনখন কিমান টকা ডাউন পেমেণ্ট দি লৈ যাব পাৰিব গ্ৰেণ্ড আইটেনো আপোনাক কৈছে ন যদি আপুনি চিভিল ভাল থাকে জিৰ' যদি চিভিল আপোনাৰ নৰ্মেল থাকে তেতিয়াহ'লে 50,000-60,000 দিলে ওলাই যাব 50-60 কিমান পৰে এখন নতুন আছে এতিয়া আপোনাৰ চলি আছে কি জানে 8 লাখ 8,00,000 টকা আপোনালোকে কিমানত দি আছে মই আপোনাক দিম 285 আহি আছে যদি গ্ৰেণ্ড আইটেন এখন বিচাৰি আছিল পুছ বটন ষ্টাৰ্ট স্পৰ্টছ মডেলৰ
কিমান সনৰ বুলি কলে সৰিতা পায় নতুন আছে কিমান সনৰ কলে 2014 অৰ আচ্ছা অৰিজিনাল পেনটো আছে আপুনি গুটেই গাড়ী চালক চেক কৰি যাব গুটেই গাড়ী সিল ইঞ্জিন অৰিজিনাল পেন ওয়ারেন্টিটো থাকিব 1 ইয়াৰ 1 ইয়াৰ 1 ইয়াৰ ওয়ারেন্টি থাকিব হয় হয়তো চিন্তা কৰিব নালাগে যিকোনো কাস্টমারে আমাৰ তাত যেতিয়া গাড়ী লব 1 ইয়াৰ ওয়ারেন্টি পাই যাব ওকে 1 ইয়াৰ ওয়ারেন্টিৰ লগত তেখেতক আমি টেপলন চেপলন আমি গুটেইখিনি কৰাই দিম হয় প্লাস ট্ৰান্সফাৰটো আমাৰ লগত থাকিবই গুটেইখিনি আমি কৰাই দিম কাস্টমারে একো কৰিব নালাগে চাৰিটা ব্ৰেণ্ড নিউ টায়াৰ আছে এইখনত আপুনি চালে গম পাব টায়াৰৰ কণ্ডিচনটো চালে গম পাব হয় টায়াৰৰ কণ্ডিচনটো মই দেখা দিব কম অলপ টায়াৰৰ কণ্ডিচনটো চাই যাব পাৰে চাৰিটা টায়াৰ নতুন আছে ইয়াতে আপোনাৰ চাৰিটা টায়াৰ নতুন আছে গুটেই কেটা আনতাত টায়াৰ ওকে নেক্সট আইছো ওয়াগনার ওয়াগনারখন কিমান ওয়াগনার 2016 অর ওকে টিএক্সআই ওকে একদম রিজনেবল প্রাইস মানে কোনবা যদি ব্রোকারে লৈ যাব বিচাৰিছে লৈ যাব পাৰে ওকে 295 295 টিএক্সআই 2016 295 স্যার নরমাল সিবিল হলে কিমান দিব লাগিব পরবর্তী আপনি 60,000 দিব লাগিব 60,000 দিব লাগিব কিমান চলিছে গাড়িখন 36,000 চলা আছে 36,000 চলিছে 36 চলা ওয়াগনার 2016 মডেল ওকে তো অতি সোনকালে কন্টাক্ট করক নেক্সট আইছো খুব ধুনিয়া কন্ডিশন দেখিছো সুখনো ডিটেল টু দিও সুবি যা 2018 ৰ এখন ওকে বিএক্সআই মডেল হয় 43,000 রানিং আছে 43,000 রানিং 43 46 এর ভিতর তোমরা সাবো লাগিব মই ওকে 46 মান রানিং আছে ওকে গাড়িখন এখন আস্কিং প্রাইস রাখিছো আপোনাৰ 485 485 সুবি যা দি আছে 485 485,000 টাকা সুবি যা দি আছে অরিজিনাল বেন্টৰ গাড়ী অতি সোনকালে কন্টাক্ট কৰো স্ক্রিনত নাম্বার আহি আছে তো এইখন সিল ইঞ্জিন আছে এইখনৰ একদম 1 ইয়াৰ ওয়ারেন্টি সব গাড়ীৰে 180,000 টাকা দিলে নিব 100% ওলাই যাব 180,000 টাকা দি আপোনালোকে এনেকুৱা ধৰণৰ সুবি যা লৈ যাওক অতি সোনকালে কন্টাক্ট কৰো স্ক্রিনত নাম্বার আহি আছে নেক্সট আইছো বেলেনখন খুব ধুনীয়া কন্ডিশন দেখিছো অরিজিনাল বেন্টৰ আছে একদম এটা অরিজিনাল বেন্ট আছে কিমান টাকা এইখন দি আছে আপুনি আপুনি কিমান দিব কওক এইটোৰেটো আপুনি বেলেনো নাপাব দিও বাৰ আপুনি চাই লওক গাড়ী একদম আনটাচ গাড়ী আছে ধুনীয়া আছে গাড়ী রিফাইনেন্স হৈ যাব এইখন রিফাইনেন্স হৈ যাব দাদা সব গাড়ী রিফাইনেন্স হৈ যাব আপোনাৰ 80,000-90,000 মান দিলে নিব পাৰিব পাৰিব 80,000 পাৰিব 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 আৰু যদি সিভিল ভাল থাকে আপোনালোক নতুনকে নকৰো সিভিল ভাল থাকিলে কবই নালাগে হয় জিৰো ডাউন পেমেন্ট লৈ যাব পাৰিব সেন্ট্ৰখন কিমান চনত আছে সেন্ট্ৰ 2011 অৰ ওকে এইখন আপোনাৰ যদি কাস্টমারে অন ক্যাশ লয় হয় এইখনৰ প্ৰাইচ আহিব আপোনাৰ 133 মামুলি নহয় বহুত ডিলাৰে নিদিয়ে হয়তো মই ভিডিঅ' বনাই আছো নিজে গম পাওঁ এক বছৰ নিদিয়ে তিনিটা ফ্ৰী চাৰ্ভিচিং দিব বা দুই মাহ বা ছয় মাহৰ ইঞ্জিন ৱাৰেণ্টি আৰু যদি কিবা কথা দাদা মই আপোনাক কওঁ কিবা কথাত যদি কাষ্টমাৰে মোৰ গাড়ীখনৰ কিবা প্ৰব্লেম পায় মই যিমান গাড়ী উঠাইছো আজিলৈকে যিমান গাড়ী চেল কৰিছো অকে মোক গাড়ী ৰিটাৰ্ণ কৰি দি যাব কেছ পইচা মই ৰিটাৰ্ণ কৰি দিম যদি তেখেতে ফাইনেন্স কৰিছিল মই ফাইনেন্সটো উঠাই দি পেলাই মই তেখেতে বাকীখিনি পইচা কেছ ৰিটাৰ্ণ কৰি দিম যিমানক লৈছে সিমান ৰিটাৰ্ণ কৰি দিম এইখিনি ৱাৰেণ্টি দি পেলাই মই এম বি বটৰ্ছৰ কাম কৰি আছো এইখিনি ৱাৰেণ্টি মই 100% দি আছো খুব নটিচ কৰিবলগীয়া কথা গাইছিতো গাড়ী আপোনালোকে ঘূৰাই ৰিটাৰ্ণ দিব পাৰিব পইচা লৈ যাব পাৰিব যদি গাড়ী কিবা বেয়া পায় তো অতি সোনকালে কণ্টেক্ট কৰক আহি পেলাই আপোনালোকে এম বি মটৰ্ছত গাড়ীখন পুৰা ফুল্লি ভেৰিফাই কৰি আপোনালোকে পাৰ্চেছ কৰি ফুল্লি ভেৰিফাই কৰিব স্পৰ্টছ মডেল হয় দাদা এইখন অ'কে এখন স্পৰ্টছ মডেল হয় ৱাইড বিউটি আপুনি ঘৰে পায় ৱাইড গাড়ীখনৰ ডিমাণ্ডটো সদায় বেছিয়ে থাকে হয় প্লাছ আপোনাৰ গাড়িখন চলিছে 68,000 কিলোমিটাৰ জেনুইন 68,000 একদম জেনুইন চলা আছে ওকে এখন 68,000 কিলোমিটাৰ চলা আছে আইটেনৰ আপোনাৰ কাষ্টমাৰে আপোনাৰ ইমান ৰাফিউজ কৰা নাই মানে গাড়িখন নৰ্মেলি চলাইছে মানে ষ্টেণ্ডাৰ্ড চলাইছে গাড়িখন ষ্টেণ্ডাৰ্ড চলাইছে ডক্টৰ এজনৰ গাড়ী আছিলে ওকে নৰ্মেলি চলাইছিলে ওকে তাৰপিছত আপোনাৰ আছে চাৰিটা টায়াৰ ব্ৰেণ্ড নিউ আছে ওকে চাৰিটা টায়াৰ ব্ৰেণ্ড নিউ আছে আপুনি চাব পাৰে এটাও টায়াৰ আপোনাৰ সেই মানে বেয়া নাই মানে যদি বেয়া থাকে মই চেঞ্জ কৰাই দিম ওকে প্ৰাইচ ৰাখিছোঁ একদম একদম লোয়েস্ট প্রাইস রাখিছো এখনৰ 185 2011 অর স্পোর্টস মডেল আচ্ছা এখন রিফাইন্যান্স নহব নেকি গাড়ির উপর কথা
মানে গাড়ির কোয়ালিটি গাড়ির কোয়ালিটি আর গাড়ির উপর কথা আপনার এখন গাড়ি আছে আপনি গাড়িখন আপনার একদম পুরো খুব সুন্দর করে আপনি গাড়িখন দেখে আপনি কম বাজেটও দিব নাই গাড়ি নিদিও বাজেট করিব নাকি নিকি তেও নিদিও 100% নিদিও নিদিও তো সেই গাড়িখন আমি হাই প্রাইজে উঠাব লাগিব আর যখন কাস্টমার বিক্রি করি যখন আছে এখন তকলৰ পৰা আমি 10000 12000 টকা মার্জিন দেখিব লাগিব রাখিব লাগিব তো এই মার্জিন দেখি পেলে আমার কিখিনি প্রাইজৰ পৰা কম 10000 টকা হাই প্রাইজ হৈ পেলে বা গাড়িখন বিক্রি হয় বুঝি পাইছেনে আর নেক্সট আকো এখন আইটেন এখন আইটেন মেগনা আপোনাক ওকে কিবার দিন তক 2008ৰ গাড়ি 2008 গাড়ি ধুনীয়া আছে 1 ইয়ার্স ওয়ারেন্টি 90000 কিলোমিটার রানিং হৈছে হয় 90000 কিলোমিটার রানিং হৈছে আপুনি কিমান মই প্রাইস তো কও 120 আৰু কি কও 120 বা 1 লাখ 90000 দিছো মই আপোনাক এখন আইটেন 90000 দিছে অতি সোনকালে কন্টাক্ট কৰক 90000 টকা দিছো এখন আইটেন আপোনাক 90000 দিছে আৰু যদি 85 দিছো 85 সার্ভিসিং করা গাড়ি কিনার আগত আপনার গাড়িখন কোয়ালিটি চাক তারপর প্রাইস তো দিও প্রাইসটো পিছত আহিব কম দামি গাড়ি লাগে কম দামি গাড়ি লাগে কম দামি গাড়িত কম দামত আপোনালোকে গাড়িখন লৈ যায় যদি দেরি দেরি ভাল কৰি থাকিবলগীয়া হয় কি লাভ হ'ব বহুত ডাঙৰ প্ৰবলেম এইটো কাষ্টমাৰ চাওক মই এটা আপোনাক কথা কওঁ বহুত শ্ব'ৰুম আছে কিমান শ্ব'ৰুম ভিজিট কৰে আপুনি আপোনাক মই আপোনাৰ ছাবস্ক্রাইবাৰ 100টাৰ পৰা মই আপোনাৰ লগত কাম কৰিছো আপুনি নিজে গম পায় হয় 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 তো চাব আমাৰ গাড়ীবিলাকৰ যিটো কোৱালিটি থাকে আপুনি যিমান শ্ব'ৰুম নঘূৰক যিবিলাক গাড়ীৰ কম গাড়ী থাকে সেইবিলাকৰ গাড়ীৰ কোৱালিটি ভাল অকল মোৰ বুলি নহয় যিবিলাক শ্ব'ৰুমত গাড়ী কম থাকে সেইবিলাকৰ মেইনটেনেন্স আৰু কোৱালিটি ভাল আমি গাড়ীবিলাক যেতিয়া কাষ্টমাৰৰ ঘৰত যাওঁ এটা এটাকে পাৰ্ট চেক কৰি পেলাই আমি গাড়ীখন উঠাওঁ আমি এনেকুৱা নকৰোঁ যে মোৰ পইচা আছে মই আপুনি 10খন গাড়ী 5খন গাড়ী পঠাই দিয়ক আৰু যিকোনো আপোনাৰ এক্সেঞ্জৰ পৰা গাড়ী প্ৰায় কমকৈ উঠাওঁ মানুহৰ ঘৰৰ পৰা গাড়ী উঠাওঁ আৰু ঘৰত যায় মানুহ ঘৰত ভিজিট কৰি চাই মেলি গাড়ীখন তেখেতসকলৰ পৰা আমি গাড়ীখন উঠাই লৈ আহোঁ তো তার কারণে মই আপোনালোকক সদায় সদায় কম কম প্রাইজত ভাল ভাল গাড়ি দেখাবলৈ চেষ্টা করো কোয়ালিটির উপর গাড়ি দেখাবলৈ চেষ্টা করো তো যদিও আপোনালোকে তো যদি আপোনালোকে ইয়ার পৰা গাড়ি এমডি মোটরসর পৰা পারচেস করিম বলে ভাবিছে তেতিয়াহলে আহক বাটৰহাটত বিজয়নগর পার হয়ে যদি গুৱাহাটী সাইডৰ পৰা আহে বিজয়নগর চকটো পার হয়ে আপোনালোকে বাটৰহাট পাব আর কিবা থাকিলে আপোনালোকে কল কৰিব পাৰিব ফোন কৰিব পাৰিব গোৱালপাৰা সাইডৰ পৰা আহে তেতিয়াহলে আপোনালোকে বিজয়নগর চকটো নপোৱাতে আপোনালোকে পাই যাব এমডি মোটরস মই আপুনি এনিটাইম ফোন কৰিব 24x7 ৰাতি 12টা ৰাতি 12টাৰ পৰা ৰাতিপুৱা 5টালৈকে ফোন নকৰিব খালি ৰাতিপুৱা 5টাৰ পৰা মোৰ মোবাইল খোলা থাকে 5টাৰ পৰা আপুনি ৰাতি 12টালৈকে কণ্টেক্ট কৰিব পাৰিব এনি হাও যেতিয়াই আপোনালোকে কণ্টেক্ট কৰে মোৰ তেতিয়াই আপোনালোকে ৰেছপঞ্চ পাব প্লাছ লগতে আপোনালোকে মোৰ পৰা গাড়ী ল'ব পাৰিব চিন্তা কৰিব নালাগে ওকে তো যদি ভিডিওটো নতুনকৈ চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু যদি ফেচবুক পেজত চাই আছে চেম নাম আছে জেটি হোম বকো ফলো কৰিবলৈ নাপাহৰিব লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে নতুন এটা ডিলাৰত জয় আয়